ৰাহুল ভাই কিমান আগবাঢ়িছে? নাই এতিয়া আমি ষ্টপ কৰিমহে। তো এতিয়া আমি খানা খৰি চৰি লৈ যাবলৈ ওলালো। আধা ঘণ্টা ৰখাই মাৰিছে ইহঁতে, মানে খৰি চৰি লৈ পুৰা পানী চানী লৈ একদম পুৰা মই ৰেডি। আহি গলো, বল এতিয়া যাওঁ। ঠিক আছে, এতিয়া আমি গৈ আছো, খানাটো বোলো খাই দিওঁ। এতিয়া আমাৰ ভাতৰ জুই আৰম্ভ হৈ গ'ল। এতিয়া কুকাৰত দিছোঁ, বইল কৰিব, চিকেনখিনি বইল কৰি আছোঁ। এতিয়া খানাৰ যোগাৰ পাতি হৈ আছে। সৰু ভাই চব কুটি কাটি দিলে আমাৰ ৰাহুল ভাই এতিয়া খানাৰ যোগাৰ দি আছে। আমাৰ অৱস্থা নাই একেবাৰে, ফাকুৱা একদম খালি একদম বহুত লাগিছে। ঘৰত যাই ফ্ৰেছ হ'ব লাগিব। এতিয়া যাওঁ ৰাহুল ভাই তাতে কি কৰি আছে একবাৰ। ৰাহুল ভাই কিমান আগবাঢ়িছে? নাই এতিয়া আমি ষ্টপ কৰিমহে। মাংসটো আমি বইল কৰি ল'লোঁ ফাৰ্ষ্ট টাইম। হয় হয়, এতিয়া ৰাহুল ভাই বনাই এতিয়া যোগাৰ পাতি চব ৰেডি কৰি লৈছে। এতিয়া তেল দিছে, পুৰা জুই একদম ফাৰ্ষ্ট ক্লাছ জুই। এতিয়া খোৱাহে কথা আৰু এতিয়া। ৰাহুল ভাই কিমান টাইমৰ ভিতৰত হৈ যাব? মোটামুটি 45 মিনিট লাগি যাব। 45 মিনিট, অ'কে অ'কে। বনাওক ভালকৈ বনাওক। এতিয়া ভাজা চাওঁ কেনেকুৱা আছে খাই। বঢ়িয়া বঢ়িয়া। এতিয়া আমাৰ হৈ গ'ল খানা। খানা বঢ়িয়া হৈছে, একদম ফার্স্ট ক্লাস, এক নম্বর। রকি আজা আজা আজা, খালে খাল খালে খালে খা যা খা যা। খাই থাক তো, খাই থাক। সৌৰভ ভাই ৰাহুল ভাই খাই লৈ একদম পুৰা ৰিলেক্স মুডত অলপ জিৰণি লৈছে। এতিয়া ফাইনেলি খোৱা লোৱা হৈ গ'ল, পুৰা অলপ ব্ৰেষ্ট পাতি লৈ ঘৰলৈ যাব ওলালো। চব টিপটপ বেগ চেগ ৰেডি। এতিয়া যাওঁ ঘৰলৈ। তো এতিয়া আমি যাবলৈ ওলালো। টাটা বাই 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 ৰকি। चलो भाई।
লাগিল ন